নমস্কার, ঈশা নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত এটা ডাঙৰ খবৰ জনাবলৈ চেষ্টা কৰিছোঁ। পৈতৃক সম্পত্তিৰ বাবেই কিমান নৃশংস হ'ব পাৰে মানুহ। এইবাৰ পৈতৃক সম্পত্তিৰ আশাত মাতৃ আৰু ভগ্নীক অতি বৰ্বৰভাৱে আক্ৰমণ কৰিছে এজনে, আৰু এই ঘটনা সংঘটিত হৈছে ডিগবৈত। এই মুহূৰ্তত ঈশা নিউজৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে লৈ আহিছোঁ সেই বিশেষ খবৰটো যে ডিগবৈৰ গোলাইত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। মাতৃ আৰু ভগ্নীক দাৰে ঘপিয়ালে এজনে। সুৰজ দেৱৰ দাৰ ঘাপত আহত মাতৃ আৰতি দেৱ, ভগ্নী ইন্দ্ৰাণী দেৱ গগৈ। ঘটনা সংঘটিত কৰি ডিগবৈ আৰক্ষী থানাত আত্মসমৰ্পণ সুৰজ দেৱৰ। চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে বৰ্তমান পৈতৃক সম্পত্তিক লৈ সংঘাত পৰিয়ালৰ মাজত। ডিগবৈ অসামৰিক চিকিৎসালয়ত ভৰ্তি আঘাতপ্ৰাপ্ত মাতৃ ভগ্নী। এই মুহূৰ্তত ঈশা নিউজৰ দৰ্শকসকলক জনাইছো, সুৰজ দেৱৰ দাৰ ঘাপত আহত হৈছে মাতৃ আৰু ভগ্নী। পৈতৃক সম্পত্তিৰ বাবে বৰ্বৰ আক্ৰমণ কৰা পৰিলক্ষিত হৈছে। চোকা দাৰে আক্ৰমণ কৰিছে মাতৃ আৰু ভগ্নীক, আৰু দাৰে আক্ৰমণ কৰাৰ পিছত আত্মসমৰ্পণ কৰিছে আৰক্ষীৰ থানাত। এই মুহূৰ্তত ঈশা নিউজৰ দৰ্শকসকলক জনাইছো সেই বিশেষ খবৰটো। চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে ডিগবৈ গোলাইত। এই চাঞ্চল্যকৰ ঘটনা সংঘটিত কৰি ডিগবৈ আৰক্ষী থানাত আত্মসমৰ্পণ কৰিছে সুৰজ দেৱ। মূল অভিযুক্ত সুৰজ দেৱে আত্মসমৰ্পণ কৰা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত ঈশা নিউজৰ দৰ্শকসকলৰ জ্ঞাতাৰ্থে মন্তব্য শুনাম। বাচিব বিচাৰো আপোনালোকে, খালি মোক বচাই দিয়ক, মোক আৰু মোৰ মাক আৰু মোৰ ছোৱালীজনীক মোৰ লগত থওক, চব কম মোক টাইম দিয়ক। আপোনাক কোনে কাটিলে? মোৰ ডাঙৰ দাদা আৰু মোৰ হাজবেণ্ড। কেলৈ, কিয় কাৰণে? চব কম দাদা, চব কম। অকল ধৈৰ্য নাই মা, হাও পোৱা নাই দাদা, মোৰ ডাঙৰ দাদা কাটিলে প্ৰপাৰ্টিৰ কাৰণে, আৰু মোৰ দাদাই ভাবিলে মানুহজনৰ লগত ডিভৰ্চ চলি আছে যদি মই প্ৰপাৰ্টি ভাগ লওঁ, আৰু মোৰ হাজবেণ্ডে আজি তিনিদিন ধৰি ডিগবৈ ডিগবৈ চিভিলত মোৰ মা ভৰ্তি আছিলে সোমবাৰৰ পৰা, আজি তিনিদিন ধৰি ডিগবৈ চিভিলত আহি মোক অত্যাচাৰ কৰিছে। দিনত মোৰ ছোৱালীজনীক এটা জেগাত থৈ আহিছিলোঁ, তাত গৈ মোৰ ছোৱালীজনীক চুচৰাই চুচৰাই লৈ যাব বিচাৰিছে, নল'লে গুলিয়াই মেলি গৈছে। মই থানাত জনাইছোঁ, কালি ৰিটাৰ্ণটো দিম বুলি ভাবিলোঁ, এতিয়া ছাৰ মেডিকেলত ধৈৰ্য কৰিব নোৱাৰি আজি ছুটি লৈ ঘৰত গুচি গ'লোঁ। ঘৰত গৈ মোৰ দাদাই ক'লে তোৰ মানুহটো ক্লাবৰ তাত বহুত বেয়াকৈ এক্সিডেণ্ট হৈছে, মই ট্ৰিটমেণ্ট কৰাই পেলাই ঘৰত আনিছোঁ। মায়ে ক'লে মোৰ ঘৰত জেগা নিদিওঁ সেইজন মানুহক। দাদাই ক'লে তেতিয়াহ'লে কি হত্যুত আমি কৰিবি, কৈ লৈ বাহিৰত ওলাই গ'ল। আকৌ ওলাই হাঁহি লৈ কেতিয়া যে কটাৰী আৰু দাঁতনে ঘপিয়ালে, তই ছোৱালী তই মতা ঘৰত যাবিনে নাই, তই মতা ঘৰত যাবিনে নাই। কিন্তু মোৰ মতাটোৱে বাৰ বছৰ ধৰি মোক অত্যাচাৰ কৰিছে, তেতিয়াও যাম বুলি ভাবিছিলোঁ। তাঁতৰ ঘৰত এটা তুলি লোৱা ছোৱালীক যেতিয়া সিহঁতি অত্যাচাৰ কৰি মাৰি পেলালে, মাৰ্ডাৰ কৰি দিলে, তেতিয়া মই বোলো এখন ঘৰত গ'লে মোকো মাৰি পেলাব, মই নাযাওঁ, মই নাযাওঁ। অকল প্ৰপাৰ্টি আৰু প্ৰপাৰ্টি মানুহজন সন্দেহ কৰি কৰি বাৰ বছৰ পাপনলোকে ধেমাজি ঘুগুহাত খবৰ লওক, গোগামুখত খবৰ লওক, মোক সুধি সুধি ৰামনগৰত 2015ত VDP পাৰ্টি আৰু মহিলা সমিতিক খবৰ লওক, 2015ত ডিগবৈ থানাত ফাইল খোলক, তাৰ নামত কেছ পাব। আপুনি কিমান দিনৰ পৰা হৈছিলে আপোনাৰ